মহামান্য উচ্চতম ন্যায়ালয়ে তেৰ মাৰ্চ দুহেজাৰ ঊনৈছ তাৰিখে এন আৰ চি উন্নীতকৰণ সন্দৰ্ভত কেইটামান বিশেষ ঘোষণা জাৰি কৰিছে আৰু এই সকলোবোৰ ঘোষণা পইণ্ট ৱাইজ আপোনালোকক জনাম ভিডিঅ'টো শেষলৈকে চাই থাকিব এক নম্বৰ তেৰ মাৰ্চ দুহেজাৰ ঊনৈছ তাৰিখে মহামান্য উচ্চতম ন্যায়ালয়ত এন আৰ চি গোচৰ নম্বৰ টু চেভেণ্টি ফ'ৰ অব্লিক টু থাউজেণ্ড নাইন কেচটোৰ শুনানি গ্ৰহণ হয় দুই নম্বৰ এন আৰ চিৰ এই শুনানি গ্ৰহণ কৰে অনাৰেবল চীফ জাষ্টিছ ৰঞ্জন গগৈ আৰু অনাৰেবল জাষ্টিছ ৰহিটন ফলিনৰ আদালতে শুনানিত মহামান্য উচ্চতম ন্যায়ালয়ে প্ৰথমে এন আৰ চিৰ ৰাজ্যিক সমন্বয়ক শ্ৰী প্ৰতীক হাজেলাই এন আৰ চি উন্নীতকৰণ সন্দৰ্ভত দাখিল কৰা প্ৰতিবেদনখন বিবেচনা কৰে আৰু পক্ষসমূহে প্ৰদৰ্শন কৰা যুক্তিসমূহৰ শুনানি লয় মহামান্য উচ্চতম ন্যায়ালয়ে শুনানিৰ অন্তত নিৰ্দেশনা জাৰি কৰি কৈ ফাইনেল পাব্লিকেশ্যন অফ এন আৰ চি অৰ্থাৎ এন আৰ চিৰ চূড়ান্ত তালিকা একত্ৰিছ জুলাই দুহেজাৰ ঊনৈছ তাৰিখে প্ৰকাশ হ'ব লাগিব গতিকে চূড়ান্ত এন আৰ চি প্ৰকাশ কৰাৰ ক্ষেত্ৰত মহামান্য উচ্চতম ন্যায়ালয়ে পূৰ্বৰে পৰা কঠোৰ হৈ আহিছে আৰু তেৰ তাৰিখৰ এই শুনানিটো মহামান্য উচ্চতম ন্যায়ালয়ে এন আৰ চিৰ চূড়ান্ত তালিকা প্ৰকাশৰ সময়সীমাক অতি কঠোৰভাৱে পালন কৰিবলৈ ৰাজ্যিক সমন্বয়ক শ্ৰী প্ৰতীক হাজেলাক নিৰ্দেশনা জাৰি কৰে মহামান্য উচ্চতম ন্যায়ালয়ে নিজৰ নিৰ্দেশনাত আৰু কয় যে এন আৰ চি উন্নীতকৰণৰ অন্তিম সময়সীমাক অৰ্থাৎ একত্ৰিশ জুলাই দুহেজাৰ ঊনৈছৰ কোনোপধ্যেই আৰু বৃদ্ধি কৰা নহ'ব মহামান্য উচ্চতম ন্যায়ালয়ে এন আৰ চি উন্নীতকৰণৰ সকলো দিশ বিবেচনা কৰি কয় যিহেতু এন আৰ চি উন্নীতকৰণ সন্দৰ্ভত বৰ্তমান কোনো কঠিনতা পৰিলক্ষিত হোৱা নাই গতিকে এই ক্ষেত্ৰত বৰ্তমান কোনো নতুন আদেশ জাৰি কৰাৰ প্ৰয়োজন নাই মহামান্য উচ্চতম ন্যায়ালয়ে শ্ৰী প্ৰতীক হাজেলাক দহ এপ্ৰিলৰ আগে আগে এন আৰ চি উন্নীতকৰণৰ সকলো কাম কাজৰ অগ্ৰগতিৰ প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশনা দিয়ে আৰু এই এন আৰ চি গোচৰৰ পৰৱৰ্তী শুনানি দহ এপ্ৰিল দুহেজাৰ ঊনৈছত হ'ব আৰু প্ৰয়োজন অনুসৰি নতুন নিৰ্দেশনা জাৰি কৰা হ'ব